নমস্কাৰ, আমাৰ মাজত উপস্থিত আছে বজালী জনপ্ৰিয় অভিনেতা সঞ্জীৱ শৰ্মা। দাদা, কি খবৰ? বহুদিনৰ মূৰত লগ পালোঁ। বহুদিনৰ মূৰত লগ পালোঁ, ভালেই খবৰ। অকণ গৰম হৈ আছে বাৰু, পৰিৱেশটো যদিও গোমা হৈ আছে। হয়, শ্বুটিং চলি আছে, শ্বুটিঙৰ মাজতে আছোঁ, সেইকাৰণে আমি বহুত মেকআপ চেকআপ লাগি আছে যে গৰমটো বেছিকৈ পাইছোঁ। আৰু আপোনাৰ ইয়াত অ' অফিচ নামৰ এখন ধাৰাবাহিকত কাম কৰি আছে, আপুনি শ্বুটিং কৰি আছে, কি ক'ব, কেনেকুৱা এখন অ' অফিচ বুলি এখন এনেকৈ টিভিৰ বাবে বনোৱা এখন ধাৰাবাহিক, এখন পৰিচালনা কৰিছে আমাৰ শৈলেন কাকতিয়ে, আমাৰ পাঠশালাৰ বিশিষ্ট নাট্যকৰ্মী, মুকাভিনেতা, মেকআপ আৰ্টিষ্ট, ই লাইটো কৰে, মেকআপ চবখিনি কৰে, চবখিনি কৰে, বৰ খুব ভাল অভিনেতা। হয়, তাৰপিছত মাইমকান এৱাৰ্ডো পাইছিলে শৈলেন কাকতি, ধুনীয়া যাদুও দেখায়, ভাল যাদুও দেখায়, হয়, গতিকে বহুমুখী প্ৰতিভা সম্পন্ন, হয়, মানে প্ৰতিভাৰ অভাৰলোডেড মানুহ আমাৰ শৈলেন কাকতি। তাৰ পৰিচালনাত আমি এটা কাম কৰি আছোঁ, এখন চিৰিয়েল কৰি আছোঁ, যিখনৰ নাম হৈছে অ' অফিচ, লিখিছে অভিজিত ৰঞ্জন ভট্টাচাৰ্যই, তাৰে কামত আমি বৰ্তমান ব্যস্ত হৈ আছোঁ। আৰু কওকচোন আপোনাৰ বৰ্তমান নাটকৰ কথা কওক। নাটকৰ কথা কি ক'ম, মাজতো নাটকটো এতিয়া নাইয়েই, নাটকটো বন্ধ হৈয়ে আছে। আৰু আপোনাৰ যিবিলাক ধৰক আপোনাৰ শ্বুটিং হৈছিল চিনেমা, সেইবিলাক ৰিলিজৰ কিবা কথা ভাবি ভবা গৈছে? চিনেমা গোটেইখনে সাজু হৈ আছে। হয়, ৰাজনীতিও মোটামুটি চব কাম হৈ পেলাই এতিয়া কেতিয়া ৰিলিজ দিব পাৰি তাৰে আশাত ৰৈ আছে। হয়, গংগাখনো তেনেকুৱা, গংগাৰ কাম চলি আছে। হয়, আৰু যিখন দেউতা আছিলে সেই দেউতাখনৰো ইতিমধ্যে কামবিলাক শেষ হৈছে, কাম চলি আছে কিন্তু দেই চিনেমাবিলাকৰ। এখন আৰু ৰেঙনিৰ কাৰণে যিখন চিৰিয়েল কৰা হৈছিলে সেইখনৰ 40টা পিছত ইতিমধ্যে আমাৰ শেষ হৈছে, নেক্সট শ্বুটিং হ'ব আৰু ষ্টাৰ্ট হ'ব। হয়, আমাৰ ভাল লাগে, আমি সঞ্জীৱ দাক এনেকৈ মানে কি টিভিত দেখা মানুহ এজনক আমি এনেকৈ ওচৰৰ পৰা লগ পাই থাকোঁ, এয়া ভাল লাগে। আমাৰ মানে কি সঞ্জীৱ দা আমাৰ বজালী গৌৰৱ, সঁচাকৈ বহুত ভাল লাগে সঞ্জীৱ দা। নহয়, আপুনি সেই আমি যি নাটক কৰিছিলোঁ হৰিমন্দিৰত 2010 চনত, মায়ামৃগ, বহুত ভাল লাগিছিল আপুনি পৰিচালনা কৰিছিল তেতিয়া মায়ামৃগ। হয়, এইখন আমাৰ হেৰি অৰূপা পাটংগীয়াৰ এখন হয়নে উপন্যাসখন আছিলে, দিছিলে আমাৰ বন্ধুবৰ ৰাজকুমাৰে ৰোল কৰিছিলে, নৱ ৰোল কৰিছিল, মই পৰিচালনা কৰিছিলোঁ, বাবুল শৰ্মাই, বাবুল শৰ্মাই দিছিলে, অনন্ত মোহন শৰ্মা ছাৰ, তেখেত ঢুকাই গ'ল, তেখেতক বৰ মিছ কৰোঁ, তেখেতো বহুত মিছ কৰোঁ, বৰ বেলেগকে লাগি আছিল। হয়, খুব ধুনীয়া অভিনয় কৰিছিল ছাৰে, বহুত মানে কি ছাৰে আগৰণুৱা আছিল সকলো ক্ষেত্ৰতে, আৰু বিচাৰক বহুত মিছ কৰোঁ। আৰু সঞ্জীৱ দা কি ক'ব, আপুনি পাঠশালাত বৰ্তমান এখন অফিচ নামৰ ধাৰাবাহিকত কাম কৰি আছে? নহয়, পাঠশালাত এনেকুৱা কাম হৈ থাকিলে ভাল লাগে। হয়, আৰু বহুকেইজন পাঠশালাৰ অভিনেতা ইয়াত জড়িত হৈ আছে, অভিনেত্ৰী জড়িত হৈ আছে। আৰু পাঠশালা বুলি ক'লে এনেই আমি আৱেগিক বেছিকৈ হওঁ, কাৰণ মোৰ ঘৰ নিজৰে পাঠশালাৰ পৰা 6 কিলোমিটাৰ আঁতৰতহে। হয়, বেলেগত সুধিলে মই মোৰ ঘৰ ক'ত, মই কওঁ বোলে পাঠশালা, তেনেকুৱা কথা, পাঠশালা এটা কাম হৈ আছে। আৰু আশীৰ্বাদ কৰিব আপোনালোকে যাতে অফিচখন মানে ভাল পায়, চাব অকণমান কমেডি ফ্লেভাৰৰ, হয়, গোটেই কাৰবাৰটো অকণমান কমেডি, হয়, কিন্তু কমেডিৰ মাজেৰে বৰ ডাঙৰ বাৰ্তা দিবলৈ চেষ্টা কৰা হৈছে, বৰ ধুনীয়াকৈ লিখিছে। আৰু শৈলেন কাকতি বৰ বেছিকৈ কষ্ট কৰি আছে এইখনত। ঠিক আছে বাৰু, ধন্যবাদ, ধন্যবাদ।